हेलो उच्चतर माध्यमिक द्वितीय बर्षर छात्र छात्रीवृंद जय जयते रातिपुवार सुभाषिक ज्ञापन करी आजिर पाठदानर विषयटी लई पुनरबार तोमालोकर सम्मुखत उपस्थित होइछोहि आरो आजि मूल पाठर विषय वस्तु लई जोवार आगते आमार 2021 বর্ষর উচ্চতর মাধ্যমিক চূড়ান্ত বর্ষর বাবে নির্দিষ্ট করা পাঠ্যক্রম সম্বন্ধে কিছু কথা তোমালোকৰ লগত আলোচনা কৰিবলৈ বিচাৰিছো। প্ৰথম কথাটো হল যে গোটেই বিশ্বত COVID-19 বা করোনার যে ভয়াবহতা বা যে ত্রাসৰ সৃষ্টি কৰিছিল, এই ত্রাসৰ কাৰণে যোৱা 4-5 মাহে আমি ক্লাসৰ পৰা বিৰত আছিলো। ফিজিকেলি ক্লাসৰ বা শাৰীৰিক ক্লাসৰ পৰা বিৰত আছিলো যদিও আমি ই লাৰ্ণিং পদ্ধতিৰ জৰিয়তে পাঠদানৰ কাৰ্যসূচী অব্যাহত ৰাখিছিলো। কিন্তু সেই পাঠদানৰ কাৰ্যসূচী অব্যাহত থাকিলেও সেইটো সৰ্বজন গ্ৰহণযোগ্য নহয় বাবেই উচ্চতৰ মাধ্যমিক শিক্ষা সংহতে 30% মানে 30% পাঠ্যক্রম রিডিউস বা ডিলিট করার সিদ্ধান্ত গ্রহণ করেছে। আর সেই সিদ্ধান্ত মর্মে গভর্নমেন্টর নোটিফিকেশনটো অলরেডি তোমালোকর গ্রুপলৈ প্রেরণ করা হয়েছে, কিন্তু তথাপিও মই পুনরবার সেই কথাখিনি তোমালোকর লগত মত বিনিময় মই করব বিচাৰিছো। গ্রুপ 1-র পৰা ডিলিট করা হয়েছে হস্তি বিদ্যার্ণ পুথি আর অসমীয়া চলচ্চিত্রর গতি দ্বারা। তারণে গ্রুপ 1-ত গদ্যর 8টা পাঠ আসলে তার 2টা পাঠ এতে ডিলিট করা হয়েছে। এটা হল হস্তি বিদ্যার্ণ পুথি আর আনটো হল অসমীয়া চলচ্চিত্রর গতি দ্বারা। এতিয়া আমি পড়িব লাগিব 6 পাঠ। ঠিক সেইদরে ইউনিট 2 বা গ্রুপ 2-র ডিলিট করা হয়েছে বা রিডিউস করা হয়েছে মিলন, কাঠমিস্ত্রির ঘর আর করুণতম। তার মানে আমি 8টা পদ্য পড়িবলগা আসলে, কিন্তু তার ভিতর 3টা ডিলিট করা হয়েছে বা রিডিউস করা হয়েছে। সেই 3টা কবিতা বা কাব্যাঙ্গ হল নলিনীবালা দেবীর মিলন, ধীরেন্দ্রচন্দ্র দত্তর কাঠমিস্ত্রির ঘর আর ডক্টর নির্মল প্রভা বরদলৈর করুণতম। তার মানে 8টা কবিতা আমি পড়িবলগা আসলে, তার 3টা অলরেডি ডিলিট করা হয়েছে। এতে আমি 5টা কবিতা 2021-র চূড়ান্ত বর্ষর ভাবে পড়ার আমার প্রয়োজনীয়তা আছে। ঠিক সেইদরে গ্রুপ 3 মার্ক পজিশন একই আছে, যেহেতুকে তাতে মার্ক আছে 10, পিরিয়ড আছে 15। মার্ক ইউনিট ওয়াইজে যেটো মার্কর উল্লেখ করা হয়েছিল সেই মার্ক কিন্তু সেই একদরেই থাকিব। উদাহরণস্বরূপে পোর্সত আছিল 35 মার্ক 8টা পোর্সত, কিন্তু এটা 2টা পোর্স ডিলিট হলেও এটা 6টার মাজতে আমি 35 মার্ক পাম। ঠিক সেইদরে 8টা কবিতার মাজত আছিল 25 মার্ক, এটা 3টা ডিলিট করা হয়েছে। করার লগেলগে সেই 5টার মাজতেই কিন্তু আমার 25 মার্ক আছে। কিন্তু এটা কথা ঠিক, আমার কিন্তু ইউনিট হিসাবে মার্ক গ্রুপ চ্যাপ্টার হিসাবে নহয়। ইয়ারে 5টার হয়তো এটা 15 নম্বর আহিব পারে আর 2টাত হয়তো 10 নম্বর আহিব পারে আর 3টা হয়তো টাচ নহবও পারে। গতিকে আমি 5টা ধরিয়েই পড়িব লাগিব। মার্ক একেদরে আছে কিন্তু মাত্র চ্যাপ্টার হে ডিলিট করা হয়েছে। গ্রুপ 3 বা ইউনিট 3 মার্ক 10, কিন্তু সেই মার্কস 10-এ থাকিল, 10 নম্বরে আছে, কিন্তু তার চ্যাপ্টার আছিল 2টা অ্যাডোলেসেন্স পিরিয়ডের উপর। এটা হল মূল্যবোধ শিক্ষা আর আনটো হল কৈশোর কাল আর ইয়ার উপযোগী শিক্ষা। ডক্টর দুলুমণি গোস্বামীর মূল্যবোধ শিক্ষা যেটো পাঠ, সেই পাঠটো রিডিউস করা হয়েছে বা ডিলিট করা হয়েছে। এতিয়া কেবল আমি পড়িব লাগিব কৈশোর কাল আর ইয়ার উপযোগী শিক্ষা, ডক্টর সনলতা দাসর কৈশোর কাল আর ইয়ার উপযোগী শিক্ষা, আর সেই এটা চ্যাপ্টারের কারণে আমি 10 মার্ক পাম। এতিয়া আহো ইউনিট 4। ইউনিট 4-ত আছে 20 মার্কস, পিরিয়ড আছে 25, তাত আছিল বিভক্তি, প্রত্যয়, যথোয়াঠাস। এতিয়া বিভক্তিটো আল্টিমেটম রিডিউস করা হয়েছে, বিভক্তিটো ডিলিট করা হয়েছে। এতিয়া বিভক্তির ক্রিয়া বিভক্তি, নাম বিভক্তি, সম্পূর্ণ বিভক্তির
চেপ্টারটোৱে আউট কৰি দিয়া হৈছে। এতিয়া কেৱল আমি পঢ়িব লাগিব প্ৰত্যয় আৰু জতুৱা ঠাঁচ, আৰু ইউনিট ফাইভ সেই একেদৰে আছে। গতিকে এতিয়া আমি গম পালোঁ এইখিনি বস্তু ডিলিট কৰা হৈছে। এতিয়া যিখিনি বস্তু ৰৈ গৈছে সেইখিনি বস্তুৱে তোমালোকৰ পঢ়িবলগীয়া। এতিয়া যিহেতু হস্তি বিদ্যাৰ্ণৱ পুথি পাঠটো আমাৰ মাজৰ পৰা ডিলিট হৈ যোৱাৰ লগে লগে, অসমীয়া চলচ্চিত্ৰৰ গতিধাৰা পাঠটো ডিলিট হোৱাৰ লগে লগে, এতিয়া কিছুমান পাঠ আছে যিবিলাকৰ ওপৰত আমাৰ অতিকৈ বেছি প্ৰশ্নৰ উত্থাপন হোৱাৰ আশংকা আছে। উদাহৰণস্বৰূপে এতিয়া মোৰ মাতৃমুখ দৰ্শন লক্ষ্মীনাথ বেজবৰুৱাৰ, মোৰ মাতৃমুখ দৰ্শন আনন্দৰাম বৰুৱা, ভাৰতীয় আদৰ্শত বৈৰাগ্য বৈজ্ঞানিক মানসিকতা কিদৰে গঢ়িব পাৰোঁ, এই চেপ্টাৰকেইটাৰ ওপৰত এই যে ডিলিট হোৱা চেপ্টাৰ দুটাৰ কুৱেশ্যন যিহেতু ইনক্লুড হ'ব, এই চেপ্টাৰকেইটা তিনিটা খুব ভালকৈ পঢ়াৰ প্ৰয়োজনীয়তা আছে বুলি মই অনুভৱ কৰোঁ। গতিকে ছাত্ৰ বন্ধুসকল, ছাত্ৰ ছাত্ৰী বন্ধু বান্ধৱীসকল, গতিকে এই হ'ল আমাৰ ডিলিট বা ৰিডিউচ কৰা চেপ্টাৰৰ কথা। এতিয়া যিহেতুকে মই যোৱাকালি কৈছিলোঁ যে লক্ষ্মীনাথ আগৰ অডিঅ' ক্লাছৰ জৰিয়তে লক্ষ্মীনাথ বেজবৰুৱাৰ মোৰ মাতৃমুখ দৰ্শন পাঠটো মই পঢ়াই আছিলোঁ আৰু তাৰে কথা কিছু আলোচনা কৰিছিলোঁ। এতিয়া লক্ষ্মীনাথ বেজবৰুৱা উৰিষ্যাৰ সম্বলপুৰৰ পৰা গুৱাহাটীলৈ যাত্ৰা কৰিছিল আৰু সেই সময়ত তেওঁৰ যাত্ৰাৰ লগৰীয়াতে আছিল তেওঁৰ সৰুজনী কন্যা আৰু তেওঁৰ সহধৰ্মিনী প্ৰজ্ঞা সুন্দৰী। নাৰীৰ পথে বিবৰ্জিতা, কাৰো কাৰো মতে নাৰীৰ পথে বিবৰ্জিতা দীঘলীয়া পথ বাতি অতিক্ৰম কৰিবলৈ হ'লে নাৰীক কেতিয়াও সংগী হিচাপে ল'ব নালাগে, কিন্তু সেই কথাটো লক্ষ্মীনাথ বেজবৰুৱাই মানি লোৱা নাছিল আৰু তাৰ পৰিৱৰ্তে তেওঁ কৈছিল নাৰী কেতিয়াও বিবৰ্জিতা নহয়, নাৰী সম্পৰ্জিতাহে। আৰু তাৰ কথাটো কৈছিল যে ৰেলত টিকেট কাটি দিয়া, সময়ে সময়ে পিঠা পনা যোগাৰ কৰা, ঘণ্টাই ঘণ্টাই ফল মূল কাটি দিয়া, কেতিয়াবা চাহ পানী যতনাই খুওৱা, তাৰপিছত পাটি শুবলৈ পাটিখন পাৰি দিয়া, মূৰৰ ওপৰত তলত গাৰুটো গুজি দিয়া, কেতিয়াবা বিচি দিয়া, এই গোটেই কামবিলাক তেওঁৰ পত্নী প্ৰজ্ঞা সুন্দৰীয়ে কৰিছিল, যাৰ কাৰণে তেওঁ কৈছিল যে নাৰী পথে বিবৰ্জিত নহয়, নাৰী সম্পৰ্জিতা। আৰু মই যোৱা অডিঅ' ক্লাছত কৈছিলোঁ ইয়াৰে যিহেতু দীঘল প্ৰশ্ন প্ৰথম চেপ্টাৰত আহে লক্ষ্মীনাথ বেজবৰুৱাৰ ৰেলৰ যাত্ৰাকালৰ যিখিনি সময় মই কুৱেশ্যনটো চাই লৈছোঁ যিহেতু ইয়াত কোৱাই হৈছে। আৰু এই কুৱেশ্যনটো হ'ল যিটো গড় এক নম্বৰীয়া কুৱেশ্যন, যে মোৰ মাতৃমুখ দৰ্শন পাঠটিৰ আধাৰত লক্ষ্মীনাথ বেজবৰুৱাই সম্বলপুৰৰ পৰা গুৱাহাটীলৈ কৰা ৰেল যাত্ৰাৰ এটি বিৱৰণ আগবঢ়ো। আৰু সেই প্ৰশ্নটো প্ৰথম অধ্যায়ত অন্তৰ্ভুক্ত কৰা হৈছে। লক্ষ্মীনাথ বেজবৰুৱাই বেংগল নাগপুৰ ৰেলত যোৱাৰ কাৰণে ৰেলগাড়ী যোৱা কাজ কৰিছিলোঁ, তেওঁলোকে মেইল গাড়ীটো পোৱা নাছিল, তেওঁলোকে পেছেঞ্জাৰ গাড়ীত এটা উঠিছিল, ডেকেৰ ডেকেৰ পেছেঞ্জাৰ গাড়ী, 20 তাৰিখে 8 বজাত উঠিছিল আৰু পিছদিনাখন ৰাতি 8 বজাত তেওঁলোকক কলিকতা পোৱাই দিছিল। আৰু ৰাস্তাত যিটো তেওঁলোকৰ নাজলজল নাটস্থল অৱস্থা হৈছিল তাৰ কথা তেওঁ পূৰ্বতে উল্লেখ কৰি গৈছে। বাটত তেওঁ কেইবাটাও টেলিগ্ৰাম কৰা কৈছিল খোৱা বস্তুৰ কাৰণে, কিন্তু তেওঁৰ খোৱা নহ'ল। এতিয়া কেনেকৈ আহিল চাওঁ, বাটত আমাৰ অনাহাৰ বুলিলে সৰহকৈ বৰাই কোৱা নহয়, তেওঁলোকে অনাহাৰ হৈছে আহিছিল বুলি ক'ব পাৰি। যাওঁতে মনত খেলাইছিল যে তেওঁলোকে খোৱা বস্তু একো লোৱা নাই, তেওঁলোকে ভাবিছিল যে ৰাতিটো গৈয়েই গোটেই দিনটো গৈ সন্ধিয়া তেওঁলোকে গৈ কলিকতা পাব, কিন্তু বম্বে মেইলটো তেওঁলোকে পোৱা নোপোৱাৰ হেতুকেই তেওঁলোকে পেছেঞ্জাৰ ৰেলত যাব লগা হ'ল। আৰু পেছেঞ্জাৰ ৰেল পেছেঞ্জাৰ গাড়ীত ডাইনিং কাৰ্ড নাথাকে এইটো আমি জানো, ডাইনিং কাৰ্ড নাথাকে, বাটৰ দুই এঠাইত ৰেল ৰিফ্ৰেছমেণ্ট ৰুম আছে, কিন্তু সেইবোৰ পেছেঞ্জাৰ গাড়ীৰ অধীনত স্বীকাৰ নকৰে। কিন্তু ৰিফ্ৰেছমেণ্ট ৰুম থাকিলেও পেছেঞ্জাৰ গাড়ীৰ যাত্ৰীৰ বাবে সেই ৰুমত কোনো ব্যৱস্থা নাথাকে। আৰু লক্ষ্মীনাথ বেজবৰুৱা যিহেতু সেই পেছেঞ্জাৰ ৰেলত আহি আছিল আৰু সেই ৰিফ্ৰেছমেণ্ট ৰুমত তেওঁলোকৰ খোৱা লোৱাৰ কোনো ব্যৱস্থা হোৱা নাছিল। তাৰপিছত তেওঁ ৰিফ্ৰেছমেণ্টৰ ৰুম মেনেজাৰলৈ কেইবা ঠাইৰ পৰা টেলিগ্ৰাম কৰালে যাতে আমালৈ অলপ আহাৰৰ প্ৰয়োজন কৰি থওক, কিন্তু ক'ৰ টেলিগ্ৰাম কলৈ গ'ল তাৰ কোনো থানথিত নাই। আৰু তাত গৈ উপস্থিত হোৱাৰ লগে লগে আমি টেলিফোন পোৱাই নাছিলোঁ। এনেধৰণৰ বিভিন্ন অসুবিধাৰ মাজে তেওঁলোকে ৰেলগাড়ীত উঠি আহিছিল। এতিয়া তেওঁ কৈছে বাটত দুই এটাইত তেওঁ ৰিফ্ৰেছমেণ্ট ৰুমৰ মেনেজাৰলৈ আমালৈ টেলিগ্ৰাম নকৰি পোৱা নাই বুলি তেওঁ গা সৰালে, যদিও
লক্ষ্মীনাথ বেজবৰুৱাও কৈছে আমাৰ তেওঁলোকে টেলিগ্ৰাম পোৱা নাই বুলি তেওঁলোকৰ দায়িত্ব তেওঁলোকে হেক কৰিলে। কিন্তু লক্ষ্মীনাথ বেজবৰুৱাও কৈছে আমাৰ যিটো পেটৰ দুখ, আমাৰ পেটৰ যিটো পুৰণি, আমাৰ পেটৰ যিটো জ্বালা যন্ত্ৰণা, সেইটো আমি কেনেকৈ ৰোধ কৰিম। তেওঁ ক'লে যে মাজত লগত অনা চিংৰা কচুৰি দুই যি অকণমান আনিছিলোঁ সেইখিনি মাজে মাজে খাইছিলোঁ, খালেও কোনো কাম দিয়া নাছিল, সেইটো কেৱল মাত্ৰ ফুটা নাৱত কানি ফটা কানিৰে খোপা দিয়াৰ নিচিনা হৈছে। তেনেকৈ তেওঁ সেই চিংৰা কচুৰি খাই পেলাই ভোকটো কিছু লাঘৱ কৰিবলৈ সক্ষম হৈছিল। ফুটা নাৱত চিৰচিৰকৈ পানী সোমোৱাই উৰে দিনটো আমাৰ পেটত ভোকে চিৰচিৰাই আছিল, নাও উৰিয়াই নাৱৰ ফুটাত ফটা কানিৰে খোপা দিয়া দি ষ্টেচনত বিক্ৰী কৰা কচুৰি চিংৰা এপকে কিনি লৈ আমি ভোকৰ ফুটাত খোপা দিবলৈ ধৰিলোঁ। কিন্তু তেওঁ ক'লে গাখীৰৰ হেঁপা ঘোলে কেনেকৈ পলুৱায়। তেওঁ কৈছে গাখীৰৰ প্ৰয়োজনীয়তা ঘোলা পানী বা সেই ধৰণৰ বগা পানীয়ে কেতিয়াও গাখীৰৰ যিটো গুণাগুণ সেই গুণাগুণ কেতিয়াও সেই ধৰণৰ ঘোলা পানীয়ে কেতিয়াও ৰোধ কৰিব নোৱাৰে। লক্ষ্মীনাথ বেজবৰুৱাৰ কথাটো হ'ল যে তেওঁ খুব কুহুটীয়া কথাকৈ পাঠকক ৰস আস্বাদন কৰিব পাৰে, সেইকাৰণে ক'ব কোৱা হৈছে এই ধৰণৰ কথা তেওঁ উপস্থাপন কৰা হৈছে। তেনে অৱস্থাৰেই ভোকত লেকাত লাগি গৈ ৰাতি কলিকতা পালোগৈ। তাৰপিছত পালে কিন্তু তাৰ আগতে তেওঁ ক'লে যে আমি ৰাতি গৈ কলিকতা পালোগৈ, কিন্তু তাৰ পোৱাৰ আগতে তেওঁ কিছু কথা শ্বেয়াৰ কৰিলে যে পোৱাৰ আগতে আমাৰ যিখিনি অৱস্থা হৈছিল, আমাৰ যিটো লেবেজান অৱস্থা হৈছিল, আমাৰ দুখে ভাগৰে ভোকে আমি যেনেকৈ অৱস্থা নোহোৱা হৈছিল তাৰ কথাখিনি কিছু কথা কৈছে। য'ত উঠিলোগৈ তাত লৰালৰিকৈ ভাত মাৰ আঞ্জা ৰন্ধাই প্ৰবুদ্ধি ৰাতিৰ নিমিত্তে শুই থাকিলোঁ হৈ। তেওঁ ক'লে য'ত উঠিছিলোঁ তাত নামিলোঁ, তাত খোৱা লোৱাৰ মাছ আঞ্জা ব্যৱস্থা কৰিলে খাই ৰাতিটো শুই থাকিলোঁ। কিন্তু লক্ষ্মীনাথ বেজবৰুৱাই ক'লে যে এটা কথা ক'ব পাহৰিলোঁ যে মই গোটেই অধ্যায়টোতে কথা ক'লোঁ, কিন্তু ৰেলৰ যিখিনি আলৈ আহুকাল, ৰেলত যিখিনি অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছিল, ৰেলত যিখিনি ভোকত লালকাল হোৱা লেবেজান অৱস্থা হৈছিল সেই কথাখিনি মই ক'বলৈ পাহৰিছোঁ। তেওঁ আকৌ ক'লে ক'বলৈ পাহৰিছোঁ বাটত আমাৰ অশান্তি বাহিৰে ভিতৰে সমানে চলিছিল, বাহিৰে ভিতৰে, এফালে বাহিৰে ভিতৰে মিনছ ৰেলৰ খুঁটাৰ ভিতৰত আৰু পেটৰ ভিতৰত, বাহিৰে ভিতৰে মানে ৰেলৰ খুঁটাৰ ভিতৰত যিটো গৰম আৰু ৰেলৰ ভিতৰত আৰু তেওঁৰ ভোকৰ পেটৰ ভিতৰৰ বা শৰীৰৰ ভিতৰত যি জ্বালা যন্ত্ৰণা, এতিয়া আমি পেটৰ ভিতৰৰ আৰু ৰেলৰ ডবাৰ ভিতৰৰ কেনেকৈ হৈছিল তাৰ কথা আমি এতিয়া চাওঁ। তেওঁ ক'লে মগনীয়াৰ বাটৰ এফালৰ পৰা আৰম্ভ কৰি ঘৰে ঘৰে পইচা মাগা ফুৰা দি সেই ফুৰা দি পেছেঞ্জাৰ গাড়ীয়ে প্ৰায় সকলো ষ্টেচনত ৰখে। আমি জানো যিহেতু পেছেঞ্জাৰ ৰেল য'তে পায় তাতে ৰখে, ষ্টেচনত ভিখাৰীয়ে মানুহৰ ঘৰে ঘৰে সোমোৱাৰ নিচিনাকৈ পেছেঞ্জাৰ ৰেলো সোমাই যায়। তাৰ মোৰ নিজৰ ব্যক্তিগত অভিজ্ঞতা, মই নিজেও এবাৰ তেনেকুৱা হৈছিল। হোজাইৰ পৰা আহোঁতে মই ভাবোঁ যে আগৰ ৰেল সদায় আগত যায়, পিছৰ ৰেল পিছত যায়, যাৰ কাৰণে মই হোজাইৰ পৰা গুৱাহাটীলৈ আহোঁতে দুপৰীয়া 3 বজাত উঠিছিলোঁ, গুৱাহাটী আহি ৰাতি 10:30 বজাত পাইছিলোঁ পেছেঞ্জাৰ মেইল। আৰু আমাৰ পিছত 6 বজাত উঠা দিল্লী এক্সপ্ৰেছত উঠি তেওঁলোকে আমাক জাগিৰোডতে এৰি থৈ তেওঁলোকে গুৱাহাটী পালেগৈ। তেওঁলোকে আহি 7টাত গুৱাহাটী পালে আৰু আমি 10:30টাত গুৱাহাটী পালোঁ। গতিকে এই হ'ল পেছেঞ্জাৰ ৰেলৰ অৱস্থা। যিহেতু পেছেঞ্জাৰ ৰেলৰ কথা লক্ষ্মীনাথ বেজবৰুৱা নিজেও কৈছে, গতিকে মোৰ ব্যক্তিগত জীৱনৰ অভিজ্ঞতা তোমালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ। আৰু পেছেঞ্জাৰ গাড়ী য'তে মানুহ পায়, য'ত ষ্টেচনে গোটেই ষ্টেচনতে ৰখে, যাত্ৰী বুটলি ফুৰাৰ নিচিনাকৈ, এতিয়া আজিকালি মেজিক যেনেকৈ বাটত ৰখাই পেছেঞ্জাৰ ঘৰৰ পৰা উলিয়াই আনে, ঠিক সেই পেছেঞ্জাৰ ৰেলৰ সেই অৱস্থাৰে হয়। যিয়ে নহওক, তেওঁ ক'লে ষ্টেচনত প্ৰায় সকলো ষ্টেচনতে ৰৈ ফুটলি ফুৰে। আমি ঝাৰচুগড়ৰ পৰা যাওঁতে আমাৰ দ্বিতীয় শ্ৰেণীৰ কোঠাত আন কোনো নাছিল। আৰু তেওঁ ক'লে ঝাৰচুগড়ৰ পৰা আমি দ্বিতীয় শ্ৰেণীৰ যিটো কোঠাত উঠিছিলোঁ সেই কোঠাত পেছেঞ্জাৰ বোলোতে কোনো নাছিল, কেৱল আমি 3 জনে আছিলোঁ, মোৰ সৰু কন্যাজনী, মোৰ সহধৰ্মিনী আৰু মই। কিন্তু লাহে লাহে ৰেলটো যেতিয়া যিমানেই আগবাঢ়ি গৈ আছিল, ষ্টেচন পাই আছিল, সিমানেই লাহে লাহে আমাৰ গাড়ীখন 2 জন 1 জন যাত্ৰী বুটলি আমাৰ খুটালি ভৰাই পেলালে। তেওঁ ক'লে গাড়ীটো ষ্টেচন ৰখাই পেছেঞ্জাৰ উঠাই য'ত 3জন দ্বিতীয় শ্ৰেণীৰ ডবাত 3জন যাত্ৰী আছিলোঁ, আৰু এটা সময়ত সেই 3জন যাত্ৰী থকা খুটালিটো সম্পূৰ্ণৰূপে ভৰাই পেলালে। আৰু কৈছে যে আটাইতকৈ আৰু ডাঙৰ আহুকালৰ কথাটো হ'ল যে বাটৰ এটা ষ্টেচনত উঠিব নোৱাৰা নৰিয়া বা বেমাৰী ল'ৰা এটাক লৈ
মাক বাপেকে কোলাত লৈ দুটা তিনিটা মানুহ সৈতে আমাৰ কোঠালিত সোমালহি। তেওঁ ক'লে যে আৰু এটা অতি পৰিতাপৰ বিষয়, অতি কষ্টকৰ বাতৰি যে আমি যিটো খুঁটাত আছিলোঁ সেই খুঁটাতো পেচেঞ্জাৰ ভৰ্তি হৈ গ'ল, কিন্তু তাৰ বাদেও এটা নৰিয়া এটা বেমাৰী ল'ৰা লৈ মাক বাপেকৰ সৈতে আৰু দুজন তিনিজন মানুহে উঠি খুঁটালিত সোমালহি। আৰু সেই মানুহকেইজনে সেই বেমাৰী ল'ৰাটো বা নৰিয়া ল'ৰাটোক কলিকতালৈ চিকিৎসা কৰাবলৈ লৈ গৈছিল। আৰু তেওঁলোকে সোমায়েই খুঁটালিৰ খিৰিকী দুৱাৰবোৰ মাৰি দিলে আৰু সোমাই পিনে তেওঁলোকে সেই ৰে'লৰ দ্বিতীয় শ্ৰেণীৰ ডবাটোৰ দৰ্জা খিৰিকী সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে। বন্ধ কৰাৰ কাৰণ তেওঁলোকে ভাবিলে যে নৰিয়া ল'ৰা নৰিয়াৰ গাত বতাহ লাগিলে তেওঁৰ বেমাৰ আৰু দুগুণে বাঢ়িব, যাৰ কাৰণে তেওঁ দৰ্জাক বন্ধ কৰি দিলে। ফলত যাত্ৰীৰে ঠাহ খাই থকা, যাত্ৰীৰে খুন্দা খোৱা খুঁটালিটো, লক্ষ্মীনাথ বেজবৰুৱাই কৈছে যাত্ৰীৰে ভৰপূৰ হৈ থকা খুঁটালিটো এটা চিৰাজদৌলা নবাব, মোগলৰ নবাব চিৰাজদৌলাৰ অন্ধকূপ, অন্ধ কাৰাগাৰৰ নিচিনা হৈ গ'ল, য'ত নেকি অন্ধ কাৰাগাৰত তেওঁৰ শত্ৰুসকলক বন্দী কৰি ৰাখিছিল। ঠিক সেইধৰণে সেই ৰে'লৰ ডবাটো অন্ধকাৰ চিৰাজদৌলাৰ অন্ধকূপৰ নিচিনা হৈ গ'ল। লক্ষ্মীনাথ বেজবৰুৱাই কৈছে আৰু বহুত কষ্ট পাইছিলোঁ, গৰম বতাহ মানুহৰ গৰম এটা কষ্ট পাইছিলোঁ, কিন্তু কষ্ট মই নীৰৱে সহ্য কৰিছিলোঁ, কাৰণ মই এজন ভদ্ৰলোক, ভদ্ৰতা আৰু পৰহিত, নিজৰ ভদ্ৰতাৰ খাতিৰত আৰু বেলেগৰ হিতৰ কথা চিন্তা কৰি, তেওঁলোকৰ ভালৰ কথা চিন্তা কৰি, তেওঁলোকৰ হিতৰ কথা চিন্তা কৰি তেওঁ এই যে ৰে'লৰ ভিতৰৰ অন্ধ চিৰাজদৌলাৰ অন্ধকূপৰ যি গৰম, যি অসহ্যকৰ পৰিৱেশ, সেই নীৰৱে তেওঁ সহিব লগাত পৰিছিল। পৰহিত আৰু ভদ্ৰতাৰ খাতিৰত সেইখিনি তেওঁ নীৰৱে সহ্য কৰিছিল। এতিয়া মাই ডিয়াৰ ষ্টুডেণ্টছ, ইয়াতে কথাটো হ'ল যে লক্ষ্মীনাথ বেজবৰুৱাই ঝাৰচুগড়ৰ পৰা কলিকতালৈ যাওঁতে তেওঁ বম্বে মেইল পোৱা নাছিল, যাৰ বিপৰীতে তেওঁলোকে ৰাতি খাপ পিটি থাকি ৰাতি 2 বজাত এখন পেচেঞ্জাৰ ৰেলেৰে কলিকতালৈ যাত্ৰা কৰিছিল। কিন্তু পেচেঞ্জাৰ ৰেল তেওঁলোকে প্ৰতিটো ষ্টেচনত ভিক্ষাৰীয়ে ঘৰে ঘৰে ভিক্ষা ফুৰা দি তেওঁলোকে প্ৰতিটো ষ্টেচনত ৰখাই ৰখাই পেচেঞ্জাৰ উঠায়। আৰু লক্ষ্মীনাথ বেজবৰুৱা আৰু তেওঁলোকৰ পৰিয়াল যিটো খুঁটাত আছিল দ্বিতীয় শ্ৰেণীৰ ডবা, আৰু যাত্ৰাকালত কেৱল সেই খুঁটাটোত মাত্ৰ 3জন ব্যক্তি আছিল, লক্ষ্মীনাথ বেজবৰুৱা, তেখেতৰ পত্নী প্ৰজ্ঞা সুন্দৰী আৰু তেখেতৰ সৰু কন্যা। সেই 3জন পেচেঞ্জাৰ যাত্ৰা কৰি লৈ আছিল আৰু তেওঁলোকে ৰে'লৰ ভিতৰত ৰে'লটো বাটেদি ফুৰি যাওঁতে 2 এজনকৈ পেচেঞ্জাৰ উঠাওঁতে তেওঁলোকে শেষত খুঁটাটো ভৰাই পেলালে। আৰু তেওঁ কৈছে আটাইতকৈ ডাঙৰ পৰিতাপৰ বিষয়টো, আহোকালৰ কথাটো হ'ল বাটৰ এটা ষ্টেচনত উঠিব নোৱাৰা, ৰে'লত উঠিব নোৱাৰা এটা নৰিয়া এটা বেমাৰী ল'ৰাক মাক বাপেকে ডাং কোলাকৈ ৰে'লৰ ভিতৰত আৰু 2টা 3টা মানুহৰ সৈতে সোমাই লক্ষ্মীনাথ বেজবৰুৱা হত থকা খুঁটাটোত সোমাই তেওঁলোকে বহিল। বহি পেলাই ৰে'লৰ দৰ্জা খিৰিকী সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে, কাৰণ ৰে'লৰ ঠাণ্ডা বতাহ সেই নৰিয়া বা বেমাৰী ল'ৰাটোৰ গাত লাগিলে আৰু সেই ল'ৰাটোক কলিকতালৈ চিকিৎসাৰ বাবে নিয়া হৈছিল। আৰু সেই বেমাৰী ল'ৰাটোৰ গাত ঠাণ্ডা বতাহ লাগিলে তেওঁৰ বেমাৰ দুগুণে বৃদ্ধি পাব বুলি তেওঁলোকে দৰ্জা খিৰিকী বন্ধ কৰি দিছিল। আৰু দৰ্জা খিৰিকী বন্ধ কৰি দিয়াৰ লগে লগে ৰে'লৰ ডবাটো এক অসহ্যকৰ গৰমে গ্ৰাস কৰি পেলাইছিল, এক অসহ্যকৰ যন্ত্ৰণাৰ পৰিৱেশ সেই ৰে'লৰ ডবাটোৰ ভিতৰত সৃষ্টি হৈছিল। আৰু লক্ষ্মীনাথ বেজবৰুৱা কৈছে যে কেৱল ভদ্ৰতাৰ খাতিৰত আৰু পৰহিতৰ বেলেগৰ হিতৰ কথা চিন্তা কৰি, বেলেগৰ যাতে ক্ষতি নহয়, মই কষ্ট পালেও যাতে বেলেগৰ লাভ হয়, এই কথাটো চিন্তা কৰি সেই ধৰণৰ কষ্ট নীৰৱে সহ্য কৰিলোঁ। গতিকে ছাত্ৰ ছাত্ৰীবৃন্দ, ইয়াতে প্ৰশ্নটো হ'ল যে ৰে'লৰ যাত্ৰা কেনেকৈ পেচেঞ্জাৰ ৰে'লত উঠিল, কিয় তেওঁলোকে বম্বে মেইল নাপালে, সেই কথাখিনি সোমাই পেলাই পেচেঞ্জাৰ ৰে'লে কেনেকৈ ষ্টেচনে পেচেঞ্জাৰ সোমালে, লাষ্টত নৰিয়া ল'ৰাটোক উঠি পেলাই কি কাম কৰিলে, এই গোটেই কথাখিনি ইয়াত সন্নিৱিষ্ট কৰিব লাগিব। এতিয়া আহোঁ দ্বিতীয় অধ্যায়লৈ। এতিয়া লক্ষ্মীনাথ বেজবৰুৱা সেইধৰণে গুৱাহাটীত আহি তেওঁলোকে কলিকতা পালে, তাৰপৰা পিছদিনাখন শিয়ালদহ ষ্টেচন হৈ তেওঁলোকে গুৱাহাটী আহি পালে, 22 তাৰিখে আহি গুৱাহাটী পালে। আৰু গুৱাহাটীৰ উত্তৰ গুৱাহাটীৰ জাহাজঘাটত একালৰ লক্ষ্মীনাথ বেজবৰুৱা দুজন বন্ধু জ্ঞান আৰু মাজিও, এই দুগৰাকী হাস্যবদন ব্যক্তিত্ব লগ পালে। আৰু এই নামটো কেৱল লক্ষ্মীনাথ বেজবৰুৱাৰ কাৰণে, ইয়াত জ্ঞান মাজিও আৰু জ্ঞান এজন প্ৰখ্যাত লোকৰ নাম,
ইয়াতে দুজনের নামেই কোয়া হয়েছে আর সেই নামের ক্ষেত্রে ডাঙর নাম নজন্মে। মাঝিও নামটো হুকবি সুবিখ্যাত চাহ খেতিয়ক সদাগৰ শ্রীযুত চন্দ্রকুমার আগরওয়ালা। আর জ্ঞান নামটো হল আল্য কলেজের প্রসিদ্ধ প্রিন্সিপাল উদার হৃদয়নন্দ মিস্টার জে বরুয়া ব্যারিস্টার এটলর। এই দুজন ব্যক্তিয়ে লক্ষ্মীনাথ বেজবৰুৱাক আগবাই নিয়ে আসিল আর লক্ষ্মীনাথ বেজবৰুৱাই সিদিনাখন গৈ তেওঁলোকৰ ঘৰত আলহী আছিল। কিন্তু এটা কথা যে সেই সময়ত কিন্তু লক্ষ্মীনাথ বেজবৰুৱা উড়িষ্যার সম্বলপুরের পরাই কিছু কিছু জ্বর ঘুগুয়া জ্বরের লৈ গুয়াহাটীত প্রবেশ করেছিল আর তেওঁলোকৰ ঘর পোৱাৰ লগে লগে তেওঁৰ গাত তেতিয়া জ্বর আর সেই দেখি তেওঁ ক'লে গুৱাহাটী ফালে মুখ কৰি দুটি উজ্জ্বলতৰা মুখ নিমিত্তে গুৱাহাটীখন পোহৰাইছে। সেই দেখি গুৱাহাটীৰ ফালে মুখ কৰিলে মোৰ মনত সুখৰ লহৰ উঠে। তেওঁলোকৰ ঘর মোৰ নিজৰ ঘৰ তাৰমানে লক্ষ্মীনাথ বেজবৰুৱা সৰি চন্দ্ৰকুমাৰ আগৰৱালা আৰু জে বৰুৱাৰ ঘৰ লক্ষ্মীনাথ বেজবৰুৱাৰ নিজৰ ঘৰৰ নিচিনা। তেওঁলোকৰ আদৰ যত্ন আৰু মৰমে আৰু তেখেতসকলৰ আদৰ যত্ন আৰু মৰমে যে আপ্যায়নে লক্ষ্মীনাথ বেজবৰুৱা সম্বলপুৰত থকা তেওঁৰ জীৱনটো যেন জয় পৰি গৈছিল আৰু সেই জীৱনটো যেন নতুনভাৱে প্ৰস্ফুটিত হৈ উঠিবলৈ ধৰিছিল। এই হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ ভাষাৰ কিছু লালিত্য, ভাষাৰ কিছু ৰহস্যাদন। তেওঁ কৈছে যে তেওঁৰ জীৱনটো জয় পৰি গৈছিল আৰু এই জয়ৰ পৰা জীৱনটো পুনৰ ঠন ধৰি উঠিছিল। যিয়ে নহওক, আৰু লক্ষ্মীনাথ বেজবৰুৱা গুৱাহাটীত আহি পেলাইয়েই তেওঁ কৈছিল যে গুৱাহাটীক মোৰ তিনিটা কাৰণত ভাল লাগে, বহুকেইটা কাৰণতে মোক গুৱাহাটীক ভাল লাগে। অসমখনত বহুকেইটা কাৰণৰ কাৰণে মই অসমখনক ভাল পাওঁ, কিন্তু তাৰে ভিতৰত গুৱাহাটীক ভাল লগাৰ তিনিটা কাৰণেই হ'ল মুখ্যতঃ। আৰু সেই তিনিটা কাৰণ হ'ল প্ৰাকৃতিক সৌন্দৰ্য, ঐতিহাসিক উৎকৰ্ষ আৰু প্ৰাচীন জ্ঞান গৌৰৱৰ গৰিমা। গতিকে ছাত্ৰ ছাত্ৰীবৃন্দ, দ্বিতীয় অধ্যায়ৰ গুৱাহাটীৰ ভাল লগাৰ তিনিটা কাৰণ আৰু লক্ষ্মীনাথ বেজবৰুৱা কটনৰ ছাত্ৰ বন্ধুসকলে কেনেকৈ তেওঁক সম্ভাষণ জনাইছিল, কেনেকৈ তেওঁক সম্বৰ্ধনা জনাইছিল, সেইটো দীঘল প্ৰশ্নৰ ভিতৰত অন্তৰ্ভুক্ত কৰা হয়। গতিকে চাওঁ পিছৰ পিনে গৈ চাওঁ। গতিকে লক্ষ্মীনাথ বেজবৰুৱা কৈছে গুৱাহাটীক বহুকেইটা কাৰণত ভাল লাগে আৰু তাৰ তিনিটা মুখ্যতঃ কাৰণ হ'ল প্ৰাকৃতিক সৌন্দৰ্য, ঐতিহাসিক উৎকৰ্ষ আৰু প্ৰাচীন জ্ঞান গৌৰৱৰ গৰিমা। অসমীয়াৰ জীৱন বেদৰ প্ৰতি এইবোৰ প্ৰথমতে গুৱাহাটীলৈ মুকলি কৰি দেখুৱায়। কালৰ প্ৰেৰণত আজিৰ অসম জীৰ্ণ হীৰ্ণ দীৰ্ণ, আৰু এই ব্যাখ্যাটো 2020ত আহিছিল যে কালৰ প্ৰেৰণত আজিৰ অসম জীৰ্ণ হীৰ্ণ দীৰ্ণ, যে কালৰ বাগৰাৰ লগে লগে, সময়ৰ পৰিৱৰ্তনৰ লগে লগে অসম দিনে দিনে সংকুচিত হৈ আহিছে, অসম জহি খহি সম্পূৰ্ণৰূপে উচন হ'বলৈ ধৰিছে। আৰু তাৰ কাৰণটো আমি জানো যে জনসংখ্যা বাঢ়াৰ লগে লগে ঠাই কমি গৈছে, পৰ্বত পাহাৰ ধ্বংস হৈছে, ওচৰীয়া চুবুৰীয়া দেশসমূহে আমাৰ সীমা অতিক্ৰম কৰি আমাৰ মাটি দখল কৰি লৈছে। এই গোটেই কথাখিনিয়ে ইয়াৰ দ্বাৰা বুজোৱা হৈছে। যিয়ে নহওক, তথাপি গুৱাহাটীৰ বুকত সেইবোৰ অৱলুপ্ত, কিন্তু তথাপিও গুৱাহাটীৰ বুকত সেইবোৰ আজিও অৱলুপ্ত হৈ আছে আৰু গুৱাহাটীক আজিও মানুহে ভাল পায়। অসম যাত্ৰী বিদেশে অসমৰ ঢুকোৱাৰ বেৰ দেখি নিৰ্মাণকৈ চকু মেলে হিমালয় চুচৰা ফেৰ দেখিবলৈ পায় যে আচলতে অসমত একোৱেই নাই, কেৱল কলপাতেৰে আমি অসমখন ঢকা যেন অসমত একোৱেই নাই। কিন্তু তথাপিও বাহিৰৰ বিদেশী পৰ্যটকে যেন সেইবিলাক কৰ বেৰ নহয়, বৰং সেইবিলাকে ঢুকোৱাৰ বেৰ, বা সেই যে আহোম ৰাজ পৰিয়ালে যেনেকৈ তেওঁলোকে কাপোৰ পিন্ধিছিল, সেই কাপোৰ বেৰা দেখাত ধুনীয়াকৈ চকু মেলে সিমানলৈকে বৰ চুৰিয়াৰে ফেৰে দেখিবলৈ পায়। তাৰ এটা কাৰণ হ'ল যে পৰ্যটকসকলৰ আকৰ্ষণৰ স্থল হ'ল ব্ৰহ্মপুত্ৰৰ মাজৰ উমানন্দ পাৰৰ কামাখ্যা অশ্বক্ৰান্ত আদি অলেখ অতুলনীয় প্ৰাকৃতিক সৌন্দৰ্যই বিদেশীৰ চকুত চমক লগাব, পৰ্যটকক চমক লগাব। তীৰ্থযাত্ৰীৰ প্ৰাণৰ স্পৃহা গুৱাহাটীয়ে পলুৱাব, পৰিশ্ৰমী প্ৰত্নতাত্ত্বিক প্ৰাচীন জ্ঞানৰ দুৱাৰ মুকলি কৰি দিয়ে, মনত বিস্ময় লগাই দিব কবিৰ হৃদয়ক। এই গোটেই কথাখিনি লক্ষ্মীনাথ বেজবৰুৱাই বুজাইছে। আৰু লক্ষ্মীনাথ বেজবৰুৱাই কৈছে এনেকুৱা গুৱাহাটীয়ে যে অসমৰ আন সকলোবোৰ জিলাতকৈ তেওঁৰ লেখকৰ মনত বেছি প্ৰভাৱ বিস্তাৰ কৰিব তাত আশ্চৰ্য কি। লক্ষ্মীনাথ বেজবৰুৱাই কৈছে যে গুৱাহাটী অসমখন ভাল, কিন্তু তথাপিও অসমৰ আন আন জিলাতকৈ গুৱাহাটী বা কামৰূপৰ জিলাই অতিকৈ আকৰ্ষণীয় বা বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰিছে। আৰু এই কথাটো কৈছে যে যদি তাত কওঁ তাতে কোনো আশ্চৰ্যকৰ কথা নহয় বা আশ্চৰ্যকৰ হ'ব লগাৰ কথা নহয়। এতিয়া আহিল যে মই আকৌ কৈছোঁ যে লক্ষ্মীনাথ বেজবৰুৱা সম্বলপুৰত থাকোঁতে তেওঁৰ গাত ঘুগুৱা জ্বৰে বাহ লৈছিল, তেওঁৰ গাত মেলেৰিয়া জ্বৰে বাহ লৈছিল। আৰু যিটো ঘুগুৱা জ্বৰ কথা কোৱা হৈছে, লক্ষ্মীনাথ বেজবৰুৱা কৈছে
যে সেইটো ডাক্তৰৰ দ্বাৰা তাৰ নামাকৰণ হৈছিল মেলেৰিয়া। আৰু আমি জানো যে মেলেৰিয়া জ্বৰ এবাৰ গাত লাগিলে সি পটংক এৰি যোৱা বিধৰ নহয়। সকলোৱে জানে যে এই লেখক বেজবৰুৱা ঘৰৰ ল'ৰা, তেওঁ নিজকে ল'ৰা বুলি কৈছে যে সকলোৱে জানে। লক্ষ্মীনাথ বেজবৰুৱা যদি উৰিষ্যাৰ সম্বলপুৰৰ পৰা অসমত আহিছে আৰু এই পাঠৰ লেখক লক্ষ্মীনাথ বেজবৰুৱা তেখেত এই অসমৰে ল'ৰা বা এই ঘৰৰ এই ল'ৰা। মই মোক ল'ৰা বোলোতে আশা কৰোঁ পাঠকসকলে নাহিব। ল'ৰা শব্দটো মানে এইখিনিতে কি সেইটো কোৱা বাসল্য। লক্ষ্মীনাথ বেজবৰুৱা কৈছে মই নিজকে ল'ৰা বুলি কৈছোঁ, তাৰ কাৰণে যাতে পাঠকে নাহে আৰু তাৰ কাৰণটো মই কওঁ। লক্ষ্মীনাথ বেজবৰুৱাৰ পিতৃদেউ দীননাথ বেজবৰুৱা এজন ৰজাঘৰীয়া বেজ আছিল। তেওঁ ৰজাঘৰীয়া বেজ আছিল, ৰজাৰ তলতে তেওঁ বেজ বেজালি কৰিছিল, চিকিৎসা ৰজ ৰাজ্যৰ নাগৰিকক চিকিৎসা কৰিছিল। লক্ষ্মীনাথ বেজবৰুৱা কৈছে আয়ুৰ্বেদ শাস্ত্ৰত তেওঁৰ কিমান জ্ঞান সুপৰিপক্ষ আছিল এই কথাৰ আগৰ তৰফৰ অসমীয়া জানে। লক্ষ্মীনাথ বেজবৰুৱা নিজৰ পিতৃৰ কথা অলপ তাৎচল্যৰ সুৰত কৈছিল যে মোৰ পিতৃৰ আয়ুৰ্বেদ শাস্ত্ৰত কিমান জ্ঞান আছিল এই কথা মই নাজানো, বা তেওঁ আয়ুৰ্বেদ শাস্ত্ৰত কিমান পৰিপক্ষ আছিল সেই সম্বন্ধে মই নাজানো, কিন্তু তেখেতৰ জ্ঞান, তেওঁ আয়ুৰ্বেদ শাস্ত্ৰত তেওঁৰ পৰিপক্কতাৰ কথা মোৰ আগৰ তৰফৰ অসমীয়াইহে জানে, মোৰ আগৰ তৰফৰ অসমীয়াৰ অসমৰ ব্যক্তিসকলেহে জানে। গতিকে লক্ষ্মীনাথ বেজবৰুৱা এইখিনি কৈ তাৰপিছত তেওঁৰ পিতৃয়ে যে তেওঁক সেই জ্বৰৰ চিকিৎসা কৰাইছিল, কেনেকৈ তাক ভাল হৈছিল আৰু গুৱাহাটীৰ ছাত্ৰ বন্ধুসকলে তেওঁক কেনেকৈ সম্বৰ্ধনা জনাইছিল এই কথাখিনি পৰৱৰ্তী ক্লাছত তোমালোকৰ সন্মুখত দাঙি ধৰাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ক্লাছটোৰ পৰা মই মেলানি মাগিছোঁ।